আকৌ মৰমৰ বহাগটিৰ আগমনৰ আশাত এইবাৰৰ বহাগ তোমাক বিদায়। মোৰ আজি বহুত অকৱাৰ্ড মোমেণ্ট হৈ আছে, জাষ্ট বিকজ মই আজি বাহিৰত ৰেকৰ্ড কৰি আছোঁ আৰু পটককৈ মানুহ কোনোবা এজন আহি গ'লে মোৰ ধ্যান ইফালে যায় আৰু গম পায় ন আপোনালোকে মোৰ কথা, কেমেৰা চাই তাতে আকৌ বাহিৰত আকৌ মানুহৰ ওচৰত অ' মাই গড। নমস্কাৰ সকলোকে, আজি অলপ বাহিৰৰ পৰা কিমান আৰু ভিতৰত থাকিম ন, অকণমান গেটৰ বাহিৰত জাষ্ট ওলাইছোঁ পৰিৱেশটো চাবলৈ। অ'কে, ত' কি হ'ল কথাটো, যেতিয়া আমি পুৰণা বছৰটো টাটা বাই বাই দি নতুন বছৰ এটা আমি আঁকোৱালি লওঁ ন, আমি কিমান ফূৰ্তি হেঁপাহ আশাৰে বা চেলিব্ৰেশ্যনেৰে আমি নতুন নিউ বছৰ নিউ ইয়াৰক ৱেলকাম কৰোঁ। 2019 চনত টাটা বাই বাই দি আমি 2020ক ৱেলকাম কৰিলোঁ, নিউ ইয়াৰ চেলিব্ৰেশ্যন কৰিলোঁ, বহুত ফূৰ্তি কৰিলোঁ। বাট কোনে জানিছিলে এই 2020খনে আমাক এইবোৰ দিন দেখুৱাব বুলি, হেঁপাহৰ বিহুটি আহি গ'ল গুচিও গ'ল, মানে গমকে নাপালোঁ, মানে এতিয়া একদম অ' খুৰী ক'ত যা দে। তাৰপিছত তাকে ন, বিদায়ৰ মুহূৰ্তটি সদায় আমাৰ বহুত দুখজনক হয় আৰু এইবাৰ আদৰণি বিদায় দুটাই আমাৰ দুখজনক কৰকৈ, সেয়াই আৰু মনটো বেয়া লাগি আছে। আজি চাগে জেঠৰ 2 তাৰিখ নেকি, অঁ চব গুচি গ'ল, 2020 একদম হিলাই দিছে। একো নাই একো নাই, ঘৰত বহি থকা আৰু আশা কৰি থকা প্ৰে কৰি থকা তেতিয়া ভাল হ'ব দিন। আৰু ৰ'ব হা, মই যে ইয়াতে খোজকাঢ়ি আছোঁ ন, মই অকলে খোজকাঢ়ি থকা নাই, মোৰ লগত মোৰ ছাঠি এজন আছে, চাবনে কোন সেইটো চাওক, মিমি আ আ মিমিয়া সেইটো চাওক, মিমি মিমি আ মিমি আ আ বাকী এটা কথা কি জানেনে, কালি ৰাতি মই দাঁত ব্ৰাছ কৰি থাকোঁতে যেতিয়া ব্ৰাছটো ধুই আছিলোঁ, মানে মই 2 টাইমছ ব্ৰাছ কৰোঁ, আমি সকলোৱে কৰিব লাগে, ৰাতি ভাত খাই এবাৰ আৰু ৰাতিপুৱা এবাৰ, 2 টাইমছ। ত' কি হয়, ৰাতি দাঁত ব্ৰাছ কৰি থাকোঁতে যেতিয়া ব্ৰাছটো মই ধুই আছোঁ ন, ত' ধুই থাকোঁতে ব্ৰাছটো এনেকৈ এনেকৈ কৰোঁতে তাৰপৰা পানী ছিটিকি আছিলে, তো সেইটোৰ পৰা মোৰ আজি এটা কালি ৰাতি আহিছে এটা আইডিয়া আহিছে, তো সেই আইডিয়াৰে মই আজি কিবা এটা কৰিছোঁ আপোনালোকক মই দেখুৱাম। ইমান এটা ভাল হোৱা নাই কিন্তু অলপ ট্ৰাই কৰিছোঁ, আপোনালোকেও কৰি চাব পাৰে, আপোনালোকে নিজৰ আইডিয়াত বা নিজৰ ডিজাইন বা নিজৰ কালাৰিং গম পাব দিয়ক, মই পিছত কৈ আছোঁ। ব'লক তেন্তে এতিয়া আৰু দেৰি নকৰোঁ, এতিয়া ঘৰৰ ভিতৰলৈ যাওঁ আৰু ঘৰৰ ভিতৰৰ পৰা আপোনালোকক মই দেখুৱাওঁ মই কি বনালোঁ আৰু বাকীখিনি কথা ঘৰৰ ভিতৰৰ পৰা পাতোঁ। গতিকে নৰ্মেল পেপাৰ এখনত মই এনেকৈ ফ্লাৱাৰ ডিজাইন এটা ড্ৰ কৰি লৈছোঁ, তাৰপিছত এই ফ্লাৱাৰ ডিজাইনটো মই কলাজ হিচাপে চিজাৰে দি কাটি ল'ম। আপোনালোকে চাগে ভাবি আছে ন মইবোৰ কি কৰি আছোঁ, ৰ'ব ৰ'ব গম পাব ৰ'ব লাহেকৈ, এইয়া এইটোৱে মোৰ কাম, এই পদটো দেখিলে ন, এই পদটো আজি মই ডিজাইন কৰিম আৰু কিহেৰে ডিজাইন কৰিম গম পাব। গতিকে কাটি লোৱা ফ্লাৱাৰ কলাজটো মই চিম্পলি পানী লগাই পটটোত পেষ্ট কৰি লৈছোঁ, এতিয়া আহিব মোৰ ব্ৰাছৰ কাম। গতিকে সেই যে আপোনালোকক কৈছিলোঁ দাঁত ব্ৰাছ কৰোঁতে ব্ৰাছটো এনেকৈ এনেকৈ ধুওঁতে, এতিয়া আপোনালোকে গম পাব সেইটোৰ ইফেক্ট। গতিকে মই ব্ৰাছটো প্ৰথম পানীৰে পূৰা ৱেট কৰি লৈছোঁ, তাৰপিছত এই কালাৰখিনি লগাই এইটো মই চিম্পলি স্প্ৰে কৰি লৈছোঁ সেই ডিজাইনটোৰ ওপৰত, ফ্লাৱাৰ ডিজাইনটোৰ ওপৰত। কি জানেনে, আজি ফাৰ্ষ্ট টাইম মই এইটো টেকনিক এপ্লাই কৰি আছোঁ, যিহেতু আইডিয়াটো যোৱাকালি আহিছিলে মোৰ মাইণ্ডত, আপোনালোকৰ কোনোবা আগতে কৰিলে মোক জনাই দিবচোন, ভাল লাগিছে কিন্তু মোৰ কৰি, ইণ্টাৰেষ্টিং। বাকী য়েছ, গোটেইখিনি স্প্ৰে হোৱাৰ পিছত মই লগাই থোৱা ফ্লাৱাৰ কলাজটো উঠাই দিলোঁ, কিন্তু মোৰ এক্সপেৰিমেণ্টটো পাৰফেক্ট ইফেক্ট নানিলে, কাৰণ যিহেতু মই নৰ্মেল পেপাৰ পানীৰে ৱেট কৰাই লগাই দিছিলোঁ আৰু সেইখিনি সময়তে মই কালাৰ স্প্ৰে কৰিলোঁ, গতিকে পানীত কালাৰটো ফেডেড হৈ তলত লাগি গ'ল, সেইবাবে মই কালাৰ লৈ ফ্লাৱাৰটো এনেকৈ ডিজাইন দিবলৈ চেষ্টা কৰিলোঁ। ইয়াৰ পিছত মই কি কৰিলোঁ জানেনে, এটা গছৰ পাত ল'লোঁ আৰু আগৰ ডিজাইনটোত ফ্লাৱাৰ কলাজটোৰ সহায়ত যিদৰে বনালোঁ, এতিয়া যিহেতু ফ্লাৱাৰটো বেয়া হৈ গ'ল সেইবাবে গছৰ পাতেৰে মই নেক্সট ডিজাইনটো কৰিলোঁ, বাট এইটো মই ৰেকৰ্ড কৰিব নোৱাৰিলোঁ, কিন্তু ডিজাইন কৰাটো টেকনিক আগৰটোৰ দৰে আছিলে, এইটো আহিলে এটা লুক, এইটো গছৰ পাতেৰে কৰা।
চালে ন কি জানেনে মোৰ নজৰত ইমান এটা এট্ৰেক্টিভ নহ'ল কাৰণটো কিয় কওকচোন কাৰণ মোৰ কালাৰ কম্বিনেশ্যনছখিনি ইমান এটা পাৰফেক্ট নহ'ল কি কৰিব মোৰ লগত ইমান কালাৰ্ছ এইটো মুহূৰ্তত এভেইলেবল নাই আগৰে যিখিনি কালাৰ্ছ আছিলে সেইখিনি দিয়ে মই মানে মিলাই মিলাই এনেকৈ বনাই আছোঁ কিবা কিবিকৈ বাকী য়েছ আপোনালোকৰ বাৰু কেনেকুৱা লাগিলে প্লিজ মোক জনাই দিব আৰু গছ আমি সকলোৱে বহুত বেছি ভাল পাওঁ ন আৰু গছ লগোৱা প্লাণ্টাৰ্ছবোৰ আৰু পটছবিলাক ধুনীয়া ধুনীয়া হ'লে আমাৰ চাই ভাল লাগে আৰু বিশেষকৈ যদি আমি ইনডোৰ্ছ লগাই আছোঁ তেনেহ'লেতো প্লাণ্টাৰ্ছ বহুত বেছি মেটাৰ কৰে গতিকে আমি নিজেও অলপমান কৰিব পাৰোঁ চিম্পল টেৰাকটা পটছ বা মাটিৰ পটছ চিম্পল পটছবিলাক আমি অলপ নিজেও ইনোভেট কৰিব পাৰোঁ গতিকে এইটোৱে আছিলে আজিৰ মোৰ ভিডিঅ'টো আশা কৰিছোঁ আপোনালোকৰ ভাল লাগিলে চাই বাৰু কেনেকুৱা লাগিলে জনাই দিবচোন মোক ভাল লাগিলে ভিডিঅ'টি এটা লাইক কৰি দিব আপোনালোকৰ কিবা ফিডবেকছ থাকিলে কমেণ্টছ থাকিলে প্লিজ মোক কমেণ্ট ছেকশ্যনত লিখি দিব আপোনালোকৰ কমেণ্টছবোৰ পঢ়ি মোৰ বহুত ভাল লাগে বাকী যিটো মেইন পাৰ্ট সেইটো ক'বলৈ মই সদায় পাহৰি থাকোঁ পিছত লগৰবোৰে ক'ব তই এইবোৰ নকৰ বাকী য়েছ এইটো সঁচাকৈ বহুত ইম্পৰ্টেণ্ট আপোনালোকে এতিয়াও যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব ভাল লাগে যেতিয়া মোৰ চেনেলটোৰ ছাবস্ক্ৰাইবাৰ্ছ ইনক্ৰিজ হৈ থাকে আৰু সেইটো চাই বহুত বেছি ভাল লাগে কাৰণ ফিলিংটো এইটো হয় ন যে এতিয়া ইমানখিনি মানুহ মোৰ লগত কানেক্টেড হৈ আছে আৰু সঁচাকৈ এইটো ফিলিং বহুত বেছি স্পেচিয়েল হয় গতিকে প্লিজ আপোনালোকে ভাল লাগিলে ভিডিঅ'টি চাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগ পাম বেলেগ এটা ভিডিঅ'ৰ সৈতে আজিলৈ সামৰিছোঁ।